নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰো আপোনালোক ভালে আছে আৰু সুস্থ হৈ আছে আজি মই আপোনালোকৰ ওচৰত এটা ৰেচিপি শেয়াৰ কৰিবলৈ গৈ আছো এটা থলুৱা ৰেচিপি হয়তো সকলোৱে জানে বহুত পৰিমাণে আইৰন প্ৰটিন থাকে আৰু মই বহুত দিন ভাবি আছিলো খোৱাৰ কথা কৈছো কাৰণ বিয়াৰ আগতো বা তেনেকে ঠাণ্ডাৰ দিনত হেনেকে পোৱা নাযায় মানে কচু বাৰিষাৰ দিনতে বেছিকে পোৱা যায় জিমাৰ সিজন আহিল তেতিয়া হলে সো এতিয়া মানে কচু এভেইলেবল হল আৰু মই আজি পালো কচু কেডালমান সো ভাবিলো কিয়নো এটা সবজি বনাও কচুৰ তৰকাৰী এটা বনাও আগতে মাই বনাইছিলে আমাক বনাই খুৱাইছিলে কিন্তু এতিয়া পাবৰে নাই তেনেকে সো মই কেনেকে বনালনো আপোনালোকেও চাবকে সো বলক বেছি পলম নকৰো আৰু ভিডিওটো আৰম্ভ কৰো আৰু এয়া হৈছে ঠাৰি কচু আৰু এতিয়া মই কচুখিনি ধুনীয়াকে মানে দীঘলকে কাটি লৈছো এয়া দীঘল পিচ কৰিছো কচুখিনি আৰু এতিয়া মই এইখিনি কুকাৰত দিম হুইসেল এটা মাৰিবৰ কাৰণে এয়া মই কুকাৰ এটা লৈছো এতিয়া মই ইয়াতে কৰিম পানী এড অকমান কৰিছো কাৰণ মোৰ কচুখিনি মানে যেতিয়া কাটিছিলো তেতিয়া খজুৱাইছিলে হাতত আৰু হেইটো কাৰণে মই পানীখিনি দি অকমান এটা হুইসেল লগাই দিম কাৰণ তেতিয়া বইল হৈ যাব আৰু পানীখিনি তাৰ পিছত ড্ৰেইন কৰি দিম এতিয়া মই পানী লগাই প্ৰেসাৰ কুকাৰটো দি দিম হুইসেল মাৰিবৰ কাৰণে এতিয়া মই পাতি দিছো গেছত আৰু এতিয়া এটা হুইসেল লগাই দিম ইয়াৰ পিছত এটো হুইসেল অহাৰ টাইমখিনিত আমি মছলাখিনি ৰেডি কৰি লও এয়া মই অকমান চানা বুট তিয়াই থৈছো এইখিনি দিম গুটেখিনি নিদিও অকল বুটখিনি দিম মুগুখিনি নিদিও আৰু এয়া কচুখিনি বইল কৰাৰ পিছত পানীখিনি ড্ৰেইন কৰি পেলাই দিছো মই আৰু এইখিনি উলাইছে অকনমানে উলালে মছলাৰ বাবে মই লৈছো বিলাহী এটা সৰু পিচকে কাটি লৈছো লগতে লৈছো আলু এটা 4 পিচ কৰি লৈছো আলুটো অকমানি পিয়াজ তাৰ পিছত গ্ৰীন জলকীয়া দুটা শুকান জলকীয়া এটা তাৰ পিছত লং আৰু দালচিনি আৰু তেজপাত এটা তাৰ পিছত এইফালে অকনমান আদা চপ কৰি লৈছো আৰু এইফালে লৈছো আদা নহৰু পেষ্ট অকমান আৰু বাকি মছলাবোৰ ইয়াতে আছে আৰু এতিয়া আমাৰ কৰাহী গৰম হৈছে ইয়াতে দিম অকনমান অইল মই মাষ্টাৰ্ড অইল ইউজ কৰিছো এতিয়া ইয়াতে দিম লং আৰু ইলাইচি লগতে দিম শুকান জলকীয়াটো এতিয়া দিম কাটি লোৱা পিয়াজখিনি অকনমান লৰাই দিম পিয়াজৰ কেঁচা গোন্ধটো নোযোৱালৈকে অকনমান ভাজিব লাগিব আৰু এতিয়া ইয়াতে দিম গ্ৰীন জলকীয়া আৰু তেজপাত খিলা পিছত মই এইটো কাৰণে দিছো কাৰণ এইটো মানে যিটো স্মেল থাকে পিছত দিলে যিটো এটা ষ্ট্ৰং মানে ফ্লেভাৰ থাকে সেইটো ইমানকে নুলাই আৰু পিছত দিলে ফ্লেভাৰটো ভাল থাকে নহলে দহি যায় এইটো কাৰণে এতিয়া এইখিনি অকনমান ভালদৰে ভাজিম এতিয়া মই ইয়াতে এড কৰিম চপ কৰি থোৱা আদাখিনি অকনমান ভালদৰে মিক্স কৰি দিম এতিয়া মই ইয়াতে এড কৰিম বিলাহীখিনি দি মই অকনমান ভালদৰে মিক্স কৰি লম এতিয়া মই ইয়াতে এড কৰিম বুট আৰু আলুখিনি কাটি থোৱা এতিয়া ভালদৰে এইখিনি মিক্স কৰিম আৰু এতিয়া মই ইয়াতে দিম হালধিৰ গুৰি আৰু লগতে সোৱাদ অনুসাৰে নিমখ বেছি নিদিও কাৰণ মই কচুখিনিত বইল কৰোতে নিমখ দিছিলো এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম এতিয়া মই ইয়াতে বাকি থকা মছলাখিনি এড কৰিম আদা নহৰু পেষ্ট
অকণমান জলকীয়াৰ গুড়ি, ধনিয়াৰ গুড়ি, লগতে অকণমান দিছোঁ গৰম মছলা। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এতিয়া মই ইয়াতে বইল কৰি থোৱা কচুখিনি এড কৰিম। এতিয়া এইখিনি ভালদৰে একেলগে মিক্স কৰি দিম। এতিয়া এইখিনি ঢাকনি লগাই অকণমান গোটেইখিনি ভালদৰে মিক্স হ'বলৈ দিম। এতিয়া মই এইখিনি ঢাকনি লগাই দিম। গেছৰ ফ্লেমটো মই ল' কৰি দিম, ভালদৰে সিজিব দিম। আৰু এতিয়া ঢাকনি গুচাই দিলোঁ, অকণমান লৰাই দিওঁ। ইমান গোটাকৈ নাৰাখোঁ বাৰু, অকণমান ইয়াতে মই পানী এড কৰিম। কচুখিনিতো আমাৰ সিজি গৈছে, বুট আৰু আলুখিনি সিজিব আছে, যিহেতু কচুখিনি আগতীয়াকৈ আমি হুইচেল দিছিলোঁ কুকাৰত। এতিয়া মই ইয়াতে অকণমান পানী এড কৰিম। পানীখিনি এড কৰি দিলোঁ মই। এতিয়া ধুনীয়াকৈ ঢাকোন লগাই উতল আহিবলৈ দিম। এয়া ঢাকনিখন মই আঁতৰাই দিলোঁ। কচুখিনি দেখিবলৈতো এনেকুৱা হৈছে, কাৰণ পানী দিলোঁ যিহেতু। অকণমান মই ইয়াৰে ইমান পনীয়াকৈ নথওঁ বাৰু, অকণমান গ্ৰেভি কৰিম যিহেতু। কিন্তু মই আকৌ অকণমান মানে উতল আহিবলৈ দিম, তেতিয়াহে অকণ গ্ৰেভি হ'ব। যিহেতু তৰকাৰী হিচাপতে বনাইছোঁ এইটো। চ' ঢাকনি গুচাই দিলোঁ আৰু এয়া আমাৰ ফাইনেলি কচুৰ তৰকাৰীখন ৰেডি হ'ল। মই ইমানকণেই গ্ৰেভি ৰাখিম, আৰু যদি আপোনালোকে ইয়াতকৈ বেছি ৰাখিব খোজে, মানে গ্ৰেভি কৰিব খোজে ইয়াতকৈ বেছি, তেতিয়াহ'লে আপোনালোকে গোটাকৈ ৰাখিব পাৰে। বেছি পনীয়া নকৰিব, পানী বেছি নিদিব। চ' মোৰ এইখিনি কচুৰ তৰকাৰীখিনি এতিয়া ৰেডি। ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে চাই পেলাই, যদি আপোনালোকৰ মন আছে খাবৰ কাৰণে, খাই পাইছে চাগে বহুতে, ইয়াতকেও হয়তো ভালকৈ বনায় আপোনালোকে। কিন্তু মই এনেকৈ বনালোঁ আৰু আগতে আমাক মায়ে বনাই খুৱাইছিলে যিহেতু এনেকৈ, আৰু মই কচু বহুত ভাল পাওঁ খাবলৈ। আৰু আপোনালোকৰ প্ৰচুৰ পৰিমাণে যিহেতু আইৰণ পোৱা যায় কচুত, সেইটো কাৰণে। আৰু মই এতিয়া ভাত পানী খাই আজৰি হ'লোঁ। লগতে কচুৰ তৰকাৰীখন খাবলৈ ভালেই হৈছিলে, খাই ভালেই লাগিছিল। চ' আপোনালোকৰ কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি। আৰু আপোনালোকে এনেকৈ বনাই খাবচোন বুটৰ লগত, যদি খোৱা নাই আজিলে। চ' ঠিক আছে তেতিয়াহ'লে, যদি ৰেচিপিটো ভাল লাগিলে মোৰ, তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব ফৰ ৰেগুলাৰ আপডেটছ। ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ। ভালদৰে থাকিব, সুস্থ থাকিব। টেক কেয়াৰ টিল দেন এণ্ড বাই বাই।